প্ৰথমতে মই মাছখিনি চাফাকৈ ধুই ল'লোঁ আৰু এতিয়া মই মছলা অলপ লগাম মছলাত লৈছোঁ গৰম মছলা অকণমান ধনিয়া পাউদাৰ জিৰা পাউদাৰ আৰু লগত কাশ্মীৰ ৰেড চিলি পাউদাৰ নিমখ হালধি মিঠাতেল আৰু অলপ আদা নহৰু খুন্দি লৈছিলোঁ আৰু এইখিনি মই পাঁচ মিনিটমান মেৰিনেট কৰি ৰাখিম বহুত বেছি দেৰি ৰাখিলে নহ'ব গাইজ ফ্ৰাই কৰোঁতে ভাগি যাব তো সেইটো কাৰণে পাঁচ মিনিটমান ৰাখিলেই হ'ব একদম প্ৰত্যেক পিছতে এনেকৈ ঘঁহি ঘঁহি লগাই আছোঁ আৰু পাঁচ মিনিটমান মই মাছখিনি ৰাখি দিলোঁ আৰু এতিয়া মই মছলা পিচিব লৈছোঁ ইয়াত আছে বিলাহী পিঁয়াজ মিক্সি জালটোতে ধুনীয়াকৈ সকলোখিনি ঢালি দিছোঁ একেলগতে পিচি ল'ম অকণমান ক'লা সৰিয়হ অকণমান হালধীয়া সৰিয়হটো গোটা জিৰা গোটা ধনিয়া লগত দুটা দিছোঁ শুকান জলকীয়া আৰু আদা নহৰু এইখিনিও মই ধুনীয়াকৈ এটা পেষ্ট বনাই ল'ম অকণমান পানী দি ধুনীয়াকৈ পেষ্টটো মই বনাই ল'লোঁ গাইজ আৰু মোৰ তেল গৰম হৈ গ'ল আৰু এইফালে মাছ দিছোঁ এপিচ এপিচকৈ অঁ গাইচ আপোনালোকে নহয় এই মাছত লগাইছিলোঁ যোনটো আদা নহৰু মই সেইটো খুন্দনাত খুন্দি ল'লোঁ যদি পাৰে আপোনালোকে মিক্সিত খুন্দি একেবাৰে পাতলা পেষ্ট এটা বনাই ল'বচোন যিহেতু মই গোটা গুটি হ'ল যে সেইটো কাৰণে দেখিছেনে অকণমান মাছ পিছত ক'লা ক'লা নিচিনা লাগিছে কিন্তু মাছ পিছ জ্বলি নাই যোৱা এই আদা নহৰুখিনি অকণমান জ্বলা নিচিনা লাগিছে আৰু কেমিয়াত অলপ বেছি লাগিছে ক'লা নিচিনা আৰু মই নমাই লৈছোঁ ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু আপোনালোকক বনাই খাই চবচোন গাইছ ইমানেই টেষ্টি লাগে নহয় আৰু অলপ আছে সেইখিনি মই ফ্ৰাই কৰি লওঁ তাৰ মাজতে ল'ৰাটো আহিছে কিবা এটা পেলাবলৈ আহিছেহি একে ফ্ৰাই কৰি থকা দেখি হ্ৰাই কৰিব আহিছে সকলোখিনি মাছ ফ্ৰাই হৈ গ'ল আৰু এতিয়া মই মাছখিনি বনাব লৈছোঁ ইয়াত দিছোঁ মই অকণমান তেল তাৰপিছত দিছোঁ তেজপাত দুখন আৰু লগত মছলাখিনিও একেলগতে ঢালি দিছোঁ আৰু ইয়াত দিছোঁ নিমখ আৰু দিছোঁ মছলা অকণমান ইয়াতো দিছোঁ মছলা ইয়াত বহুত বেছি নাই দিয়া বাৰু মাছখিনি ফ্ৰাই কৰোঁতে দিয়া আছিলে যে সেইটো কাৰণে তথাপিও আৰু হালধি গৰম মছলা ধনিয়া মছলা আৰু কাশ্মীৰ ৰেড চিলি পাউদাৰ অকণমান দিছোঁ কালাৰ আহিবলৈ ধুনীয়াকৈ তেলখিনি ওপৰলৈ আহিলে আৰু কেৰাহীত মছলাখিনি লাগি ধৰিছে গাইচ আৰু মিক্সি জাটোতে যি অকণমান লাগি ধৰি আছিলে যে পানী অকণমান ইয়াতে দি দিছোঁ আৰু লগত আৰু অলপ গৰম পানী দি দিছোঁ খুব ধুনীয়াকৈ উতল আহিলে আৰু এতিয়া মই মাছখিনি ঢালি দিওঁ আৰু এইখিনিও অলপ দেৰি সিজাম দহ মিনিটমান দহ মিনিট হৈ গ'ল গাইজ গেছটো বন্ধ কৰি দিওঁ আৰু আপোনালোকে বনাই খাই চাবচোন গাইছ কি টেষ্টি একেবাৰে বম টেষ্টি হৈছে মোৰ মছলা দিয়া মাছ ৰেডি হৈ গল আশা কৰো আপোনালোকেও বনাই খাব আজি ভিডিঅ'টো ইয়াতে থওঁ আৰু ভিডিঅ'টো লাইকটো পাম আজিলৈ আহো বাই বাই ধন্যবাদ